সোমবারে তেওঁর বিয়া আছিল। ইতিমধ্যে নিমন্ত্রণ দিছে আলোহী। বিয়াখনক লৈ কিমান যে হেঁপা। দৰাৰ সাজ আনিবলৈ গৈ ঘূৰি নাহিল দৰা। হয়, নলবাৰীৰ বেলশৰৰ স্বপন মজুমদাৰৰ কথা কৈছো। দহ বহাগ সোমবাৰে হ'ব লগা বিয়াখনক লৈ ঘৰখনত এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছিল। কিন্তু সেই আনন্দৰ পৰিৱৰ্তে ঘৰখনত এতিয়া শোকাকুল পৰিৱেশ। বিগত 11 এপ্ৰিলত দৰা স্বপন মজুমদাৰে বেলশৰৰ মণ্ডল চকত দুৰ্ঘটনাত পতিত হয়। দুৰ্ভাগ্যজনকভাৱে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় দৰা স্বপন মজুমদাৰ। তাৰ পাছতেই গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত ভৰ্তি কৰোৱা হয় স্বপনক। কিন্তু নিয়তিৰ পৰিহাস। বৃহস্পতিবাৰে চিকিৎসাধীন অৱস্থাতেই ইহ সংসাৰৰ পৰা বিদায় ললে স্বপনে। আধৰুৱা হৈ ৰল স্বপনৰ সুখৰ সংসাৰ গঢ়াৰ সপোন। দৰাৰ মৃত্যুৰ খবৰৰ পাছতে বেলশৰৰ উজাপাৰাৰ ঘৰখনত এতিয়া হাহাকাৰময় পৰিৱেশ। সমান্তৰালকৈ কইনা ঘৰতো শোকাকুল পৰিৱেশ। বিয়ালৈ মাজত মাত্ৰ 3 দিন বাকী থকা অৱস্থাত স্বপনে পৃথিৱীৰ পৰা চিৰবিদায় লোৱা কথাটো সহজভাৱে মানি ল'ব পৰা নাই পৰিয়াল তথা ওচৰ চুবুৰীয়াই। স্বপনৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছে সমগ্ৰ অঞ্চল। সোমবাৰে তাৰ বিয়া আছিল, কাইলৈ তাৰ তেলো ভাৰ আছিল। সি আজি 7 দিনমান আগতে সি কইনাৰ কাপোৰ তাৰ নিজৰ দৰাৰ কাপোৰ কিনিবলৈ সি দোকানৰ পৰা উভতি আহিছিল। কিন্তু এই কাপোৰ সি কইনাক পিন্ধাবলৈ নাপালে আৰু নিজেও সি দৰাৰ সাজ পিন্ধিবলৈ নাপালে। ইমান মৰ্মান্তিক আপোনালোকে দেখিছে, গোটেই অঞ্চলটোৰ মানুহে তাক লৈ ইমান কান্দিছে। ইমান অমায়িক ল'ৰা আছিল আৰু ঘৰখনত সি বুঢ়ী ধৰোঁতা আছিল। গতিকে তাক হেৰুৱাই আমি অত্যন্ত মৰ্মাহত হৈছোঁ, দুখ অনুভৱ কৰিছোঁ। তাৰ আত্মাই চিৰশান্তি লাভ কৰক এই কামনা কৰিছোঁ। আৰু লগতে আপোনালোকৰ চেনেলকো আমাৰ লগত সমভাগী হোৱাৰ কাৰণে আন্তৰিক ধন্যবাদ জনাইছোঁ। ধন্যবাদ। 22 তাৰিখ আছিল, 22 এপ্ৰিল আছিল বিয়া, আৰু ৰবিবাৰে, সোমবাৰ 22 এপ্ৰিল, ৰবিবাৰে তাৰ জোৰণ আছিল। এই গোটেই মানুহখিনিক সি আমাক নিমন্ত্ৰণ কৰিছিল। পূব নলবাৰীৰ পৰা অনুপ কলিতাৰ ৰিপৰ্ট, অসম লাইভ 24।